2024ত হ'ব ধৰ্ম বনাম দুৰ্নীতিৰ যুঁজ। ধৰ্ম বনাম দুৰ্নীতি, দুৰ্নীতি বদৰদিন আজোৱাল বনাম হিমন্ত বিশ্ব শৰ্মা। এফালে ধৰ্মীয় মেৰুকৰণেৰে শাসকীয় পক্ষই চলাব ভূত কহাৰ যুঁজ, আনফালে দুৰ্নীতি নিৰ্মূলক ইস্যু হিচাপে লৈ বিৰোধীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ। বিজেপিক প্ৰতিহত কৰিবলৈ বিৰোধীয়ে ৰচিছে এই কৌশল। বিৰোধীয়ে ৰাইজৰ আগত দেখুৱাব শাসকীয় নেতাৰ লুণ্ঠনৰ জাল। দুৰ্নীতি, চিণ্ডিকেট ৰাজ, কেলেংকাৰী, কমিছন ৰাজ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, তেওঁৰ সাংগু পাংগু, তেওঁৰ পৰিয়াল, তেওঁ এক্সটেণ্ডেড পৰিয়াল, তেওঁ সম্প্ৰসাৰণ কৰা পৰিয়ালৰ যোগেদি সম্পদ কুক্ষিগত কৰা, ভূমি সম্পত্তি আহৰণ কৰা, কমিছন লোৱা, কমিছনৰ ধন একে জেগালৈ যোৱা, অতি পৰিকল্পিতভাৱে দুৰ্নীতি, চিণ্ডিকেট ৰাজ, কমিছন ৰাজক তেওঁলোকে এটা চেনেলাইজ কৰাৰ যিবোৰ কথা বতৰা, এইবোৰ হ'ব মূল বিষয়। 2024ৰ লোকসভা নিৰ্বাচনৰ লক্ষ্যৰে 1 ডিচেম্বৰৰ ৰণসিঙা বজাব বিৰোধীয়ে। ডিব্ৰুগড়ৰ পৰা বিৰোধী ঐক্য মঞ্চই আৰম্ভণি কৰিব নিৰ্বাচনী প্ৰচাৰ। শুকুৰবাৰে বিৰোধী ঐক্যৰ অনুষ্ঠিত বৈঠকত এই সিদ্ধান্ত 15 ৰাজনৈতিক দলৰ। যিবোৰ প্ৰস্তাৱ আমি ৰাখিম সেইবোৰৰ সম্পৰ্কতো আলোচনা বিলোচনা কৰিছোঁ। গতিকে অহা 30 নৱেম্বৰ তাৰিখে ডিব্ৰুগড়ত আমি আমাৰ বিৰোধী ঐক্য মঞ্চ অসমৰ পৰৱৰ্তী সভা আমি দিন চূড়ান্ত কৰিছোঁ। তাৰ পিছত আমি যিটো ইলেকশ্যন মোড, ইলেকশ্যন মোডত আমি কাম কাজ কৰিম। 1 তাৰিখে এখন সভা হ'ব ডিব্ৰুগড়ত। তাৰ পাছত আমি অসমৰ বিভিন্ন প্ৰান্তত আমাৰ সভা অনুষ্ঠিত হ'ব বিৰোধী ঐক্য মঞ্চই সকলো ৰাইজক একত্ৰিত কৰি এই বিষয়সমূহ আগবঢ়াই লৈ যাবৰ কাৰণে আমি চিন্তা চৰ্চা কৰিম। গতিকে আজি আমাৰ সভাত আমি সকলো এই কথা বতৰাৰ ওপৰত আমি আমি ঐক্যমতত উপনীত হৈছোঁ। ইপিনে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণ, জাতীয় বিষয়সমূহক ৰক্ষাকে ধৰি কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় শ্লোগান দি দিল্লী দিছপুৰৰ গাড়ী দখল কৰিছিল বিজেপিয়ে। কিন্তু বিজেপিয়ে প্ৰদান কৰা কোনো এটা প্ৰতিশ্ৰুতি আজিলৈকে পূৰণ নহ'ল, যাৰ বাবে চৰকাৰ বিৰোধী শ্লোগান লৈ জনতাৰ মাজলৈ যাবলৈ সাজু হৈছে বিৰোধী ঐক্য মঞ্চ। তেওঁলোকে কৰা বিশ্বাসঘাতকতা প্ৰতাৰণাৰ যিটো দলিল আছে সেই সম্পৰ্কত আমি এটা আমি চাৰ্জশ্বীট আমি তৈয়াৰ কৰিছোঁ। চূড়ান্ত ৰূপৰেখা এতিয়ালৈকে অংকন হোৱা নাই বা চূড়ান্ত বিষয়সমূহ এতিয়ালৈকে কৰা নাই, আজি বিষয়সমূহ উত্থাপন হৈছে, আধাৰ তৈয়াৰ কৰিছে। আমি সেই সম্পৰ্কত সকলোৱে আলোচনা বিলোচনা কৰিছোঁ আৰু কোনবোৰ বিষয় ইয়াত সংযোগ কৰিব লগা আছে, বিশেষকৈ চাহ জনগোষ্ঠীয় ৰাইজৰ সমস্যা, ছয় জনগোষ্ঠী জনজাতিকৰণৰ কথা আছে, চাহ শ্ৰমিকসকলৰ তেওঁলোকৰ মজুৰিৰ কথা আছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈ অহা ধৰণে কোনো কাৰণত নাপায় ধৰ্ম বনাম দুৰ্নীতি, দুৰ্নীতি বদৰদিন আজমল বনাম হিমন্ত বিশ্ব শৰ্মা, কিয়নো চামুচেৰে দি চৰকাৰখনে বেলচাৰে নিছে, সেয়া এতিয়া বুজিবলৈ বাকী নাই জনতাৰ। সাধাৰণ জনতা হিতাধিকাৰী আঁচনি, চৰকাৰী আঁচনিক লৈ সন্তুষ্ট নহয় আৰু মানুহৰ মাজত চৰকাৰ বিৰোধী প্ৰচণ্ড সংক্ষোভ, চৰকাৰ বিৰোধী জনমত গঠন হৈছে আৰু এইবোৰ বিশেষকৈ মূল্য বৃদ্ধি চামুচেৰে দি মানুহৰ পৰা বেলচাই লৈ গৈছে। ইপিনে নিৰ্বাচনৰ সময় চমু চাপি অহাৰ লগে লগেই মুখ্যমন্ত্ৰী আৰু আজমলে সাম্প্ৰদায়িকতাৰ কাৰ্ড আৰম্ভ কৰিছে, কিন্তু এইবাৰ এই কাৰ্ডৰ ভেলু নাই বুলি মন্তব্য অখিল আৰু লুৰিণৰ। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।